नमस्कार বন্ধুসকল আপোনালোকক প্ৰথমতে নিউ ইয়াৰ আৰু খ্ৰীষ্টমাছৰ আন্তৰিক শুভেচ্ছা জনাইছো আৰু এতিয়া আপোনালোকে বিষয়টো মোৰ ভিডিঅৰ জানিছে যে 5G স্মাৰ্টফোন কোনটো ভাল হ'ব 2022 চনত যেতিয়া স্মাৰ্টফোন ল'ম বুলি ভাবি লৈছে এতিয়া যদি স্মাৰ্টফোন লয় 5G আপোনালোকে অফলাইন লোড কৰি অনলাইন লোৱাটো মই বিচাৰো এতিয়া হল অফলাইন মার্কেটত আপোনালোকক 5G স্মার্টফোন সাজেস্ট নকৰিব পাৰে কিয়নো তেওঁলোক আগৰ ষ্টক থাকে আগৰ ষ্টকত 4G স্মার্টফোন কিছুমানে কৰিব পাৰে কিন্তু ৰেটটো হেনেকৈ বেছিকৈ লৈ লয় আপোনালোকে যে 5G স্মার্টফোন ল'ম বুলি ভাবিছে তেনেহ'লে এটা ফিক্স ৰেট জানিছে যে 15,000ৰ পৰা 20,000ৰ ভিতৰত 5G স্মার্টফোন পাই এতিয়া কথা হ'ল এটা যদি আপোনালোকে বেষ্ট 5G স্মার্টফোন বিচাৰে তেতিয়াহ'লে 15,000 টকাৰ মই দুটা কৈ আছো প্ৰথমটো আপোনালোকে ল'ব পাৰে মটোৰোলা কোম্পানীৰ মোটো G51 5G ইটো স্মাৰ্টফোনৰ আপোনালোকক ফিচাৰবিলাক কৈ আছোঁ প্ৰচেচাৰটো নিউ নতুনকৈ লঞ্চ হৈছে ডিচেম্বৰৰ মাজভাগত লঞ্চ হৈছে স্মাৰ্টফোনটো প্ৰচেচাৰ হ'ল স্নেপড্ৰেগনৰ 480 প্ৰ' প্ৰচেচাৰ আপোনালোকে কেমেৰা তিনিটা পাব 50 মেগাপিক্সেল তাৰপিছত 8 মেগাপিক্সেল তাৰপিছত 2 মেগাপিক্সেল কিন্তু কেমেৰাৰ চাৰিটা কামেই হ'ব মানে চাৰিটা কেমেৰা যোনটো মোবাইলত থাকে তিনিটা কেমেৰা এইটো কামটো কেমেৰাৰ ভাল কাৰণে তাৰপিছত আপোনাৰ ফুল ছুপাৰ এমোলেড ডিছপ্লে পাব অভাৰঅল আৰু ইটো স্মাৰ্টফোন মই প্ৰথমতে কোৱাৰ ডাঙৰ কাৰণে আপোনালোকে যদি ফ্লিপকাৰ্টৰ স্মাৰ্টফোনৰ ৰেটিং চাই তেনেহ'লে মিনিমাম 3.5-4 পইণ্টলৈকে যায় কিন্তু ইটো স্মাৰ্টফোন নামটো শুনি লওক মোটো G51 5G বুলি চাৰ্চ কৰিব আৰু ৰেটিং যে দিয়া থাকে মই স্ক্ৰীণত দেখাই আছোঁ গোটেইকেইটাই 4.2, 4.3, 4.4 ভেলু ফৰ মানি স্মাৰ্টফোন 15,000ৰ ভিতৰত ইয়াত কৰি বেষ্ট স্মাৰ্টফোন নাপায়েই আপুনি এতিয়া কথা হ'ল দ্বিতীয় লিষ্টত কি আছে দ্বিতীয় যদি আপোনালোকে মটোৰোলাৰ যদি ল'ব নিবিচাৰে অলপ যদি পইচা বেছি যদি দি ৰেডমি ল'ব পাৰে আপোনাৰ ৰেডমিৰ কথা হ'ল ৰেডমি 11 চিৰিজৰ প্ৰথম স্মাৰ্টফোনটো হ'ল ৰেডমি 11T 5G হয় কিন্তু ইয়াত কেমেৰা টু কেমেৰাটো কৈ আছোঁ কেমেৰা দুটা পাব এনে 5 যদি স্মাৰ্টফোনটো চাই 5টা দেখা পাব কিন্তু কেমেৰা মেইনলি দুটা আছে 8 মেগাপিক্সেল আৰু 50 মেগাপিক্সেল স্মাৰ্টফোনটো ভাল 64 মেগাপিক্সেলত কৰি 50 মেগাপিক্সেলটো বেছি ভাল এতিয়া ফ্ৰণ্ট কেমেৰা 16 মেগাপিক্সেল পাব ৰিয়েৰ কেমেৰাটো তাৰপিছত আপোনালোকে গেমিঙৰ কাৰণে মিডিয়া টেকৰ ডাইমেনচিটি 810 প্ৰচেচাৰ পাব আপোনালোকে ৰেমটো ইনক্ৰিজ কৰিব পাৰিব 3 GB ৰেম ইনক্ৰিজ হৈ যাব আপোনালোকৰ ইটো 18,000ত পৰি যাব ৰেমটো হ'ব 18,006 GB 128 GB 18,000 টকা আৰু আপোনালোকে যদি মটোৰোলা ল'ব বিচাৰিছে মটোৰোলাৰ 4 GB ৰেম 64 GB ৰেম তেনেহ'লে ইটো 15,000 এই দুটাৰ ভিতৰত যোনটো ল'লে ভেলু ফৰ মানি স্মাৰ্টফোন বহুত ভাল স্মাৰ্টফোন হয় মই ইটো বিষয়ৰ ওপৰত বহুত দিন ধৰি ভিডিঅ' বনা নাছিলোঁ আগতে বনাইছোঁ কিন্তু বেষ্ট স্মাৰ্টফোন 5G 4G কিন্তু এতিয়া সময় আহি গ'ল নতুন বছৰত বহুতে স্মাৰ্টফোন ল'ব মাঘ বিহুৰ আগতে বহুতে স্মাৰ্টফোন ল'ব সেইকাৰণে 5G স্মাৰ্টফোন লওক অফলাইন কিনাত কৰি অনলাইন কিনক কিয়নো অনলাইনত দামটো অলপ কমত পাব অফলাইনত যিটি দামত এটা কিনিবই লাগিব গেলে আৰু সেইকাৰণে অফলাইন লোড কৰি অনলাইন ল'লে বেছি ভাল স্মাৰ্টফোন দুটা হ'ল 15,000 মটো G51 5G 18,000ত ৰেডমি 11T ধন্যবাদ।